Hello everyone, welcome back to my YouTube channel. I hope তোমালোকে ভালকে পঢ়া-শুনা কৰি আছা আৰু এই ভিডিঅটোত মই লৈ আহিছো তোমালোকৰ কাৰণে স্পেশাল কেইটামান কোৱেশ্চনছ যিবিলাক এইবাৰ প্ৰবেবল হ'ব পাৰে তোমালোকৰ এক্সামৰ বাবে আৰু লগতে ইয়াতে মই গুটেই কেইটা কোৱেশ্চনৰ এনসাৰ্স খিনি কেনেকৈ লিখিব লাগে কোনখিনি পইণ্টছ তোমালোকে দিব লাগিব সেইখিনি মই ডিসকাস কৰি দিছো সো গুটেই কেইটা এনসাৰটো সলভ কৰি মই তোমালোকৰ কাৰণে এটা ভিডিঅত বনোৱাটো ইম্পসিবল কথা গতিকে মই ইয়াতে ট্ৰাই কৰিছো যে ইম্পৰ্টেন্ট পইণ্টছ খিনি তোমালোকক কৈ দিওঁ আৰু এটা বস্তু মনত ৰাখা যিকোনো কোৱেশ্চন আনসাৰ লং কোৱেশ্চন আনসাৰ এটা মনত ৰাখিবৰ কাৰণে অকমান ডিফিকাল্ট তো যদি তোমালোকে পইণ্ট ওয়াইজ যদি তাক মনত ৰাখিব ট্ৰাই কৰা তেতিয়া ইজিলি পইণ্ট খিনি মনত থাকি যাব আৰু এই পইণ্ট খিনি তোমালোকে এটা এটা লাইনত যদি এক্সপ্লেইনো কৰি দিয়া তথাপিও তোমালোকে ভাল মাৰ্কস এটা এক্সামত পাবা আৰু হিখিনিয়ে মই ইয়াতে দিব কাৰণে তোমালোকক ট্ৰাই কৰিছো তো গুটেই কেইটা ইম্পৰ্টেন্ট কোৱেশ্চনছ লং কোৱেশ্চনছৰ মই ইয়াতে পইণ্ট ওয়াইজ তোমালোকক বুজাই দিম ভিডিঅটো শেষলৈকে চোৱা অল সাবজেক্টছৰ অল চেপ্টাৰ্ছ কেইটা তোমালোকৰ ৰিভিজনো হৈ যাব লগতে ইম্পৰ্টেন্ট কোৱেশ্চনছ খিনি তোমালোকৰ প্ৰিপাৰেচনো হৈ যাব এই ভিডিঅটোতে আৰু লগতে হেকেটা চেপ্টাৰৰ পৰা যিকোনো কোৱেশ্চনছ আহিলেও তোমালোকে সলভ কৰিব পৰা হৈ যাবা গতিকে ভিডিঅটো শেষলৈকে চাবা আৰু লগতে মই ইম্পৰ্টেন্ট চেপ্টাৰ্ছ বিলাকৰ ওপৰত ভিডিও বনাই থৈছো সামাৰি যদি লাগে তোমালোকে সামাৰি পাই যাবা মোৰ চেনেলটোত আৰু লগতে গ্ৰামাৰৰ ইনক্লুডিং ৰাইটিং স্কিলৰ গুটেই ভিডিও মোৰ চেনেলত আছে তোমালোকে গ্ৰামাৰৰ প্লেলিষ্টত গলে ৰাইটিং স্কিল আৰু গ্ৰামাৰৰ ভিডিওখিনি চাব পাৰিবা আৰু লগতে মোৰ এক্সপ্লেনেশ্যনৰ ভিডিওখিনি ইংলিছৰ ফ্লেমিংগোৰ প্লেলিষ্টত আছে গতিকে সেইখিনি তোমালোকে চেক কৰা আৰু যিবিলাক অল্টাৰনেটিভ ইংলিছৰ ষ্টুডেন্টছ তেওঁলোকে অল্টাৰনেটিভ ইংলিছৰ প্লেলিষ্টত যাবা তোমালোকে গুটেই তাতে গ্ৰামাৰ প্লাস প্ৰোজ এণ্ড পোয়েট্ৰি গুটেইখিনি তাতে পাই যাবা গতিকে বেছি পলম নকৰাকে আহা ভিডিওটো স্টাৰ্ট কৰো আমি স্টার্ট করিম ফার্স্ট লাস্ট লেসনৰ পৰা ওকে তো লাস্ট লেসনৰ ফার্স্ট যোনটো কোৱেশ্চন হয় হেতু ইম্পৰ্টেন্ট হ'ব পাৰে আৰু তোমালোকে খুব ভালকে পঢ়ি যাবা হেতু হল হাউ ডাজ Hamel show his love for the French language Hamel ফ্ৰেঞ্চ ল্যাঙ্গুৱেজৰ ওপৰত তেখেতৰ লাভটো কেনেকৈ শো কৰিছিলে প্লাস ইয়াতে তোমালোকে অকমান Hamelৰ ক্যাৰেক্টাৰটো পাই যাবা ঠিক আছে ইয়াৰ পৰা তোমালোকে ক্যাৰেক্টাৰ খিনিও লিখিব পাৰিবা এটা লাভটো কেনেকৈ শো কৰিছিলে সোৱা হি কলস ফ্ৰেঞ্চ the most beautiful clearest and logical language in the world তেখেতে ফ্ৰেঞ্চক worldৰ সবতছে clearest logical আৰু beautiful language বুলি কৈছিলে next he urges students and villagers to protect the French as a symbol of identity and freedom তেখেতে কৈছিলে যে এটো worldৰ সবতছে ভাল language হয় সবতছে যুক্তি থকা language হয় আৰু লগতে ৰিকুৱেষ্ট কৰিছিল গুটে villages বিলাকক গাঁৱৰ মানুহ বিলাকক যে ইমান দিনেতো তোমালোকে কি কৰিলা ইয়াক নেগলেক্ট কৰিলা পঢ়াটো পিছৰ দিনৰ কাৰণে থৈ দিছা কিন্তু এতিয়া তোমালোকে যাতে এই ল্যাঙ্গুৱেজটো প্ৰটেক্ট কৰা এতিয়া কালি পৰা যেহেতু তোমালোকে জাৰ্মান ল্যাঙ্গুৱেজটো পঢ়িব লাগিব সো এতিয়াৰ পৰা তোমালোকে নিজৰ মাতৃভাষাটো নিজৰ মাজত প্ৰটেক্ট কৰি ৰখা লগতে কি বুলি কৈছিলে যি কোনো মাদাৰ টাংটো এটা কি হয় বুলি কৈছিলে কি মানে কি সাবিকাঠি কিহৰ প্ৰিজনৰ যেতিয়া কাৰোবাক এনস্লেভ কৰা হয় তেতিয়া হলে এই এনস্লেভমেন্টৰ পৰা উলুৱাৰ কি হয় আমাৰ ল্যাঙ্গুৱেজটো আৰু সেই কথাখিনি তেখেতে ৰিকুৱেষ্ট কৰিছিলে গাঁৱৰ মানুহবিলাকক নেক্সট কি বুলি কৈছিল হি টিচেস সিনসিয়াৰলি টিল দ্য ভেৰি লাষ্ট মোমেন্ট অফ হিজ সাৰ্ভিস আৰু লাষ্ট ক্লাছৰ দিনা খুব সিনসিয়াৰলি তেখেতে পঢ়াইছিলে গ্ৰামাৰ পঢ়াইছিলে তাৰ পিছত অকনমান কি পঢ়াইছিলে হিষ্ট্ৰী পঢ়াইছিলে লগতে তেওঁলোকক ৰাইটিংৰ লেসনস দিছিলে আৰু খুব ধুনিয়াকে খুব পেশেন্টলি হিদিনাখন পঢ়াইছিলে নিজৰ ল্যাঙ্গুৱেজটো then he regrets people's neglect of their mother tongue লগতে তেখেতে দুখ কৰিছিলে যে ইমান দিনে এলসেছৰ মানুহবিলাকে ইনক্লুডিং পেৰেন্টস students like Franz তেওঁলোকে কি কৰি আহিছে নেগলেক্ট কৰি আহিছে পেৰেন্টস বিলাকে নিজৰ ল'ৰা ছোৱালী বিলাকক মিল অৰ ফাৰ্মত পঠাই দিয়ে in order to earn some money whereas students বিলাকে always next day বাবে পঢ়াশুনাটো থৈ দিয়ে গতিকে এটো তেখেতে দুখ কৰিছিল Also, he blamed himself as well for the reason of this people's inability to learn their own language because তেখেতেও নিজৰ ডিউটিটো ভালকে কৰা নাছিলে গতিকে এই তিনিটা লাইন তোমালোকে লিখিব পাৰা ইয়াতে He writes Vive la France on the blackboard as a final emotional tribute আৰু তেখেতে নিজৰ ভাষাটো ট্ৰিবিউট দিব কাৰণে শেষত কি কৰিছিলে ব্ল্যাকবোৰ্ডত Vive la France লিখিছিলে যাৰ মিনিংটো হ'ল লং লিভ ফ্ৰান্স তো এনেকৈ আমি যদি পয়েন্টস কেটা মনত ৰাখো আমাৰ এটা 5 মাৰ্কছৰ আনসাৰ হৈ যাব নেক্সট কোৱেশ্চন টু সাউন্ড ডিসকাস ফ্ৰান্সৰ ট্ৰান্সফৰমেশন ডিউৰিং দ্য লেসন ইয়াতে তোমালোকে ফ্ৰান্সৰ ক্যাৰেক্টাৰ পাবা ওকে ফ্ৰান্সৰ ক্যাৰেক্টাৰৰ ওপৰত যদি কিবা কোৱেশ্চন আহে তেতিয়া হলে তোমালোকে এই আনসাৰটোৱে লিখিব লাগিব ওকে তো ফ্ৰান্সৰ ক্যাৰেক্টাৰটো কি বুলি কৈছে সোৱা
বা কুৱেশ্যনটো কি কৈছে যে ফ্ৰান্সৰ ট্ৰান্সফৰ্মেশ্যন কেনেকে হ'ল ডিউৰিং দ্য লাষ্ট লেচনৰ দিনা ফ্ৰান্স চেঞ্জ হৈ গ'ল অ'কে বিভিন্ন কথা গম পালে সি আৰু তাৰ যোনটো ইম্প্ৰেশ্যন আছিলে টুৱাৰ্ডছ হিজ স্কুল টুৱাৰ্ডছ হিজ এডুকেশ্যন এণ্ড টুৱাৰ্ডছ হিজ টিচাৰ সেইখিনি গোটেই চেঞ্জ হৈ গ'ল হাউ ফ্ৰান্স বিগিনছ দ্য ডে কেয়াৰলেছ ফিয়াৰফুল এণ্ড আনইণ্টাৰেষ্টেড ইন ষ্টাডিজ আৰু ফ্ৰান্সৰ দিনটো আৰম্ভ হৈছিলে সি কেয়াৰলেছ আছিলে পলমকে ওলাইছিলে ঘৰৰ পৰা প্লাছ সি ভয় খাইছিলে হি ৱাজ ইন এ গ্ৰেট ড্ৰেড অফ আ স্কল্ডিং মানে গালি শুনাৰ ভয় কৰিছিলে বিকজ হিজ টিচাৰ এম হেমেল উড আস্ক দেম questions on participles কিন্তু ফ্ৰান্সে কি কৰা নাছিলে could not know the first word about he did not know the first word about the participle and that is why he was in a great dread he was very fearful plus he was not interested in his studies he wanted to spend the day out of the door without going to school for one moment এইখিনি তোমালোকে এক্সপ্লেইন কৰিব লাগিব he feels ashamed when he realizes he cannot answer questions on participles when he reached school যেতিয়া স্কুলত গৈ পালে and MML asked him to recite the rules of the participle he was unable to speak those rules unable হৈছিলে ক'ব পৰা নাছিলে আৰু তেতিয়া তাৰ ashamed feel হৈছিলে লাজ লাগিছিলে he slowly understand the value of education and his language suddenly তাৰ মনত যেতিয়া he গম পালে যে বাৰ্লিনৰ পৰা অৰ্ডাৰ আহিছে and from the next day he আৰু ফ্ৰেঞ্চ ল্যাঙ্গুৱেজ পঢ়িব নোৱাৰে suddenly তাৰ মনত এটা নিজৰ ল্যাঙ্গুৱেজৰ প্ৰতি কি আহিল ভাল ভাব আহিল লাভ এটা আহিলে he develops respect and affection for M Hamel এম হেমেলক তেখেতে ইমান দিনে কি বুলি কৈছিলে ক্ৰ্যাঙ্কি বুলি কৈছিলে ষ্ট্ৰিক্ট বুলি কৈছিলে বাট অন দ্য ডে অফ দ্য লাষ্ট লেসন যেতিয়া হি গম পালে যে টুমৰো অনৱাৰ্ডছ মই আৰু আমাৰ সেই শিক্ষকজনক লগ নাপাওঁ যোনজন শিক্ষকে এইখন স্কুলত লাষ্ট 40 ইয়াৰ্ছ সাৰ্ভিস দিছে তেতিয়া তেতিয়া ফ্ৰান্সৰ মনত তেখেতৰ প্ৰতি ৰেসপেক্ট আহিছিলে লাষ্ট বাই দি এণ্ড ফ্ৰান্স ফিলছ ৰিগ্ৰেট পেট্ৰিয়টিজম এণ্ড ইমোশনাল এটাচমেন্ট টু ফ্ৰেঞ্চ আৰু শেষত ফ্ৰান্সৰ মনত কি আহিলে এটা ইমোশনাল ৰিগ্ৰেট এটা আহিল যে মই ইমান দিনে মোৰ ল্যাঙ্গুৱেজটো কি কৰিলো নেগলেক্ট কৰিলো তাৰপিছত লগতে তাৰ মনতো পেট্ৰিয়টিজম ক্ৰিয়েট হ'ল নিজৰ দেশৰ প্ৰতি দেশভক্তি আহিল তাৰপিছত লগতে ইমোশনাল এটাচমেন্ট টু ফ্ৰেঞ্চ আৰু ফ্ৰেঞ্চৰ লগত এটা ইমোশনাল এটাচমেন্ট ফিল কৰিলে যে ফ্ৰেঞ্চ ভাষাটোৰ লগত মই কিমান এটাচ এইটো মোৰ নিজৰ ভাষা বুলি ওকে নেক্সট কোৱেশ্চনত কি আছে চাও হাউ ডাজ দ্য ষ্টৰি হাইলাইট দ্য এফেক্টছ অফ লিংগুইষ্টিক ইম্পেৰিয়ালিজমৰ ওপৰত এতিয়ালৈকে কোনো কুৱেশ্যনছ অহা নাই এইটো CBSE জেনেৰেলি এনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিছে কেইবাবাৰো কিন্তু আমাৰ এছেক বৰ্ডত অহা নাই ইয়াত মই তোমালোকক কৈ দিওঁ লিংগুইষ্টিক imperialism মানে হল যেতিয়া কোনোবা এটা গ্ৰুপ বা দলে নিজৰ ভাষাটোক জোৰজবস্তি বেলেগৰ ওপৰত জাপি দিয়ে ফোৰ্সফুলি পঢ়িব কাৰণে বা ক'ব কাৰণে কয় তাক আমি imperialism বুলি কওঁ ঠিক আছে তো ইয়াতে এই ষ্টৰিটোত লিংগুইষ্টিক ইম্পেৰিয়ালিজমটো কেনেকে দেখাইছে চোৱা দ্য জাৰ্মান অৰ্ডাৰ বেন্স ফ্ৰেঞ্চ ইন স্কুলছ অফ এলছেছ এণ্ড লৰেন তো এজ দ্য ৰিজাল্ট অফ দ্য বেটল অফ ফ্ৰাংকো-প্ৰুছিয়ান ৱাৰ ফ্ৰেঞ্চ লষ্ট এণ্ড এলছেছ এণ্ড লৰেন গোজ under the rule of German আৰু বাৰ্লিনৰ পৰা তেওঁলোকে এটা অৰ্ডাৰ পঠাই দিলে যে আজিৰ পৰা কি হ'ব এলছেছ আৰু লৰেনৰ স্কুলত অনলি জাৰ্মান ল্যাঙ্গুৱেজটো পঢ়ুৱা হ'ব ল্যাঙ্গুৱেজ ইজ ইউজড এজ এ টুল টু কন্ট্ৰোল কালচাৰ এণ্ড আইডেন্টিটি আৰু জাৰ্মান বিলাকে প্ৰুছিয়াই কি কৰিছিলে ল্যাঙ্গুৱেজটোক এজ এ টুল এজ এ ইনষ্ট্ৰুমেন্ট হিচাপে ইউজ কৰিছিলে মানুহৰ আইডেন্টিটিটো কন্ট্ৰোল কৰিবৰ কাৰণে people realize the value of the language only after it is taken away and on the day of the last lesson the villagers in Alsace or the students of Alsace they actually realize যে আজিৰ পৰা আমি ফ্ৰেঞ্চ ল্যাঙ্গুৱেজটো পঢ়িব নোৱাৰিম and suddenly a feeling of love for their language arose in their mind তেওঁলোকৰ মাইণ্ডত নিজৰ ভাষাৰ প্ৰতি এটা মৰম ভাৱ পেট্ৰিয়টিজম এটা আহিলে the loss of language leads to loss of freedom and self respect they also realize or you can write that M Hamel made them realize যে যেতিয়া কাৰোবাৰ ল্যাঙ্গুৱেজটো হেৰাই যায় তেতিয়া হলে তেওঁলোকৰ স্বাধীনতা আৰু সেলফ ৰেসপেক্টটো হেৰাই যায় the story warns against neglecting one's mother tongue and under ফৰেন ৰুল আৰু ষ্টৰিটোৱে একচুয়ালি আমাক এটা সতৰ্কবাণী দিয়ে যে যেতিয়া ফৰেনৰ ৰুল হয় কাৰোবাৰ ওপৰত বেলেগ এটা দেশে ৰুল কৰে তেতিয়া আমি আমাৰ মাতৃভাষাটো কেতিয়াও পাহৰি যাব নালাগে নেক্সট কোৱেশ্চন ৰাইট আ ক্যাৰেক্টাৰ স্কেচ অফ এম হেমেল ওকে তো এম হেমেলৰ ক্যাৰেক্টাৰ স্কেচ লিখিব লাগে MML কেনেকুৱা আছিলে a sincere and dedicated teacher with 40 years of service in the school of Alsace Alsaceত 40 বছৰ ধৰি পঢ়াইছিলে sincere আছিলে dedicated আছিলে and he is very strict in the past but deeply caring and emotional তো আগতে past strict আছিলে কিন্তু on the day of the last lesson তেখেত কি হৈ গৈছিলে deeply caring and emotional খুব caring
কেয়াৰ কৰিছিলে ষ্টুডেণ্টছ বিলাকৰ, গাঁৱৰ মানুহবিলাকৰ, আৰু লগতে ইম'চনেলো হৈ গৈছিলে। পেট্ৰিয়টিক এণ্ড পেশ্যনেট এবাউট দ্য ফ্ৰেঞ্চ লেংগুৱেজ, আৰু তেখেত নিজৰ মাতৃভাষাক লৈ খুব পেট্ৰিয়টিক আছিলে, খুব পেশ্যনেট আছিলে। এণ্ড দেট ইজ ৱাই লাষ্ট লেচনৰ দিনা তেখেতে মাতৃভাষাটো যে কিমান বিউটিফুল লেংগুৱেজ, লজিকেল আৰু চবতছে ৰিজনেবল লেংগুৱেজ হয়, চবতছে ভাল লেংগুৱেজ হয় বুলি গাঁৱৰ মানুহবিলাকক, ষ্টুডেণ্টছবিলাকক বুজাইছিলে। অনেষ্ট এনাফ টু এডমিট হিজ অ'ন ফল্টছ এজ এ টিচাৰ, প্লাছ হেমেল বহুত অনেষ্টো আছিলে। কেনেকৈ গম পাওঁ? বিকজ এট দি এণ্ড হি এডমিটছ দেট the reason behind Franz and the other students not learning their language properly is he as well. তেখেতো এটা ৰিজন হয়, বিকজ হি ডিড নট লেট দেম ষ্টাডি। যেতিয়া ক্লাছ হোৱাৰ সময় আছিলে তেতিয়াহ'লে কি কৰিছিলে? হি ইউজ টু চেণ্ড দেম টু ফ্লাৱাৰ, টু ৱাটাৰ দ্য ফ্লাৱাৰ ইন হিজ গাৰ্ডেন। whenever he wanted to go for fishing, he used to give them holidays দি দিছিলে। এইখিনি লিখিব লাগিব। symbolizes devotion, discipline and cultural pride, গতিকে তেখেতৰ কেৰেক্টাৰত আমি কি পাওঁ? ডিভোশ্যন পাওঁ, নিজৰ কামৰ প্ৰতি ভক্তি এটা পাওঁ। ডিচিপ্লিনড আছিলে খুব মানুহজন, টাইমত ক্লাছটো ষ্টাৰ্ট কৰিছিলে, খুব ধুনীয়াকৈ ক্লাছবিলাক কৰিছিলে। লাষ্ট ক্লাছৰ দিনাও তেখেতে টাইমত ক্লাছখিনি কৰি টাইমত ক্লাছটো শেষ কৰিছিলে। আৰু লগতে নিজৰ কালচাৰ, নিজৰ সংস্কৃতিৰ ওপৰত খুব প্ৰাইড লৈছিলে, খুব গৰ্ব কৰিছিলে, নিজৰ ভাষাটোক খুব ভাল পাইছিলে। তো এইকেইটা কুৱেশ্যনছ তোমালোকক লাষ্ট লেচনৰ পৰা, ঠিক আছে? আৰু এটা কুৱেশ্যন আছে, এইবাৰ ইম্পৰ্টেণ্ট হ'ব পাৰে, অলপমান ভালকে চাই যাবা। দ্য আনইউজুৱেল থিংছ ডিড ফ্ৰান্স নটিছ অন দ্য ডে অফ দ্য লাষ্ট লেচন, ঠিক আছে? এতিয়া লাষ্ট লেচনৰ দিনা ফ্ৰান্সে কি কি ঘটনা নটিচ কৰিছিলে? যদি অকল স্কুল বুলি দিয়ে স্কুলৰ কথা লিখিবা, আৰু যদি এজ এ হোল গোটেইখিনি দিয়ে তেতিয়াহ'লে তোমালোকে এনেকৈ লিখিব লাগিব। তো ফাৰ্ষ্ট কি আছিলে? দ্য স্কুল ৱাজ আনইউজুৱেলি কোৱাইট এণ্ড কাম। ইয়াৰ আগত তোমালোকে আৰু এটা ৱৰ্ড ইউজ কৰিব পাৰা, that while going to school, Franz noticed a huge crowd in front of the bulletin board, and he wondered that what was the matter this time, because that bulletin board always bore bad news for the last 2 years to them. কাৰণ সেই বুলেটিন বৰ্ডৰ পৰা যোৱা 2 বছৰ ধৰি অকল বেড নিউজ আছিলে। সেই পইণ্টটো তোমালোকে এড কৰিব পাৰা। ছেকেণ্ডলি, যেতিয়া সি স্কুলত গৈ পাইছিলে, স্কুলৰ এটমছফিয়াৰটো কোৱাইট এণ্ড কাম আছিলে, শান্ত আছিলে। ইউজুৱেল ডিন এণ্ড বাছল ৱাজ মিছিং, সাধাৰণতে হৈ থকা শব্দবিলাক মিছিং আছিলে। দ্য ভিলেজ এল্ডাৰ্ছ ৱে চিটিং অন দ্য বেক বেঞ্চেছ, স্কুলৰ ক্লাছৰুমৰ পিছফালে গাঁৱৰ মানুহবিলাক বহি আছিলে। গাঁৱৰ মানুহবিলাকৰ তোমালোকে ইয়াতে নাম লিখি দিব পাৰা, ফৰ এক্সাম্পল অল্ড হাউজাৰ, ফৰ্মাৰ পোষ্টমাষ্টাৰ, ফৰ্মাৰ মেয়ৰ and other villagers as well. Next, Hamel wore special clothes, green coat, field shirt and black silk cap. Further, his teacher Hamel was also wearing special dress which he always wore on special days and special occasions. তো তেখেতেও সেই কাপোৰ কেইটা পিন্ধি আছিলে। কাপোৰ তোমালোকে বাইহাত কৰি ল'বা কি কি পিন্ধি আছিলে। Then lesson was unusually emotional and serious, আৰু সেইদিনাখন যোনটো লেসন আছিলে সেই লেসনটো unusually emotional আৰু serious আছিলে, খুব ভালকে পঢ়াইছিলে। Then the atmosphere felt heavy, solemn and respectful, আৰু সেইদিনাখন atmosphere স্কুলৰ কেনেকুৱা আছিলে? হেভি আছিলে, solemn আছিলে, অলপমান গুমা আছিলে, আৰু লগতে ৰেসপেক্টফুল আছিলে। সবৰ মনত যেন শ্ৰদ্ধা আছিল নিজৰ টিচাৰজনৰ প্ৰতি আৰু মাতৃভাষাৰ প্ৰতি। নেক্সট কুৱেশ্যন গৈছো লষ্ট স্প্ৰিং চেপ্টাৰৰ পৰা। ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল ডেছক্ৰাইব দ্য প্লাইট অফ দ্য ৰেগপিকাৰ্ছ অফ সীমাপুৰী। লষ্ট স্প্ৰিঙৰ দুটা কুৱেশ্যন খুবেই ইম্পৰ্টেণ্ট। এই দুটা কুৱেশ্যন ৰিপিটেডলি আহি থাকে, ৰেগপিকাৰ্ছ অফ সীমাপুৰী আৰু বেংগল মেকাৰ্ছ অফ ফিৰোজাবাদ। তাৰে ৰেগপিকাৰ্ছ অফ সীমাপুৰী কুৱেশ্যনটোত আমি কি কি লিখিব লাগিব চোৱা। তো সীমাপুৰী ইজ আ স্লাম on the outskirts of Delhi inhabited by migrants from Bangladesh. তো এইটো লিখিবা যে সীমাপুৰীটো দিল্লীৰ কাষত, আৰু ইয়াতে থকা মানুহবিলাক most of the people were migrants, আৰু ক'ৰ পৰা আহিছে? তেওঁলোকে বাংলাদেশৰ পৰা আহিছে। ইয়াতে তোমালোকে এটা লাইনত এক্সপ্লেইন কৰি দিব পাৰা why they have come to সীমাপুৰী লিভিং বাংলাদেশ বিকজ storm flood এইবিলাকৰ কাৰণে, ঠিক আছে? নেক্সট লিখিবা ৰেগপিকাৰ্ছ লিভ ইন পভাৰ্টি উইদাউট ইলেক্ট্ৰিচিটি, চেনিটেশ্যন, ক্লিন ৱাটাৰ। আৰু ৰেগপিকাৰ্ছ বিলাক কেনেকৈ থাকিছিলে? ষ্ট্ৰাকচাৰ্ছ অফ মাড, তাৰপিছত কোনো ড্ৰেইনেজ নাই, কোনো চিৱেজ নাই, ঠিক আছে? কোনো প্ৰপাৰ চেনিটেশ্যন নাছিলে, ক্লিন ৱাটাৰ নাছিলে। এইখিনি তোমালোকে এড কৰিবা। নেক্সট, ৰেগ পিকিং ইজ বোথ দেয়াৰ মিনছ অফ সাৰ্ভাইভেল এণ্ড ৱে অফ লাইফ। তো ৰেগ পিকিংটো তেওঁলোকৰ জীৱিকা নিৰ্বাহৰ একমাত্ৰ উপায়ো আছিলে, লগতে তেওঁলোকৰ জীৱন ধাৰণৰ মানে ব্যৱস্থাও আছিলে, ঠিক আছে? নেক্সট, চিলড্ৰেন চাৰ্চ গাৰ্বেজ ডাম্পছ ফৰ ইউজফুল আইটেমছ ইনষ্টেড অফ এটেণ্ডিং স্কুল। আৰু ল'ৰা ছোৱালীবিলাকে স্কুলত যোৱা নাছিলে, ৰাদাৰ তেওঁলোকে গাৰ্বেজ ডাম্পছ বিলাকত ভেলুৱেবল বস্তু বিচাৰিছিলে। কেতিয়াবা 1 rupee কইন, কেতিয়াবা 10 rupees নোট এটা পাই গৈছিলে। Their childhood is lost due to hunger, poverty and lack of opportunities. আৰু এই ল'ৰা ছোৱালীবিলাকৰ চাইল্ডহুডটো এনেধৰণে কি হৈছিল? হেৰাই গৈছিলে, হয়নে?
কিহৰ কাৰণে হেৰাই গৈছিল? বিকজ অফ হাংগাৰ, ভোকৰ কাৰণে, পভাৰ্টি, তেওঁলোক খুব দৰিদ্ৰ আছিলে, মানে তেওঁলোকৰ চেণ্ডেল পিন্ধিবৰ কাৰণে, শ্বু পিন্ধিবৰ কাৰণেও তেওঁলোকৰ তাতে টকা নাছিলে, আৰু তেওঁলোকৰ তাতে কি নাছিলে? লেক অফ অপৰচুনিটি, কোনো সা সুবিধাও নাছিলে, ঠিক আছে। ৰেচন কাৰ্ড নাছিলে তেওঁলোকৰ, ৰেচন কাৰ্ড আছিলে, বেলেগ কোনো আইডেণ্টিটি নাছিলে, আৰু ৰেচন কাৰ্ডৰ কাৰণে তেওঁলোকে ফুড গ্ৰেইনছ কিনিব পাৰিছিল, আৰু ভোটাৰ লিষ্টত তেওঁলোকৰ নাম আছিলে। আদাৰ দেন দেট তেওঁলোকৰ বেলেগ একোৱে ফেচিলিটিজ নাছিলে। Next question, describe the bangle makers of Firozabad. Firozabadৰ bangle makers খিনিক describe কৰা। তো Firozabad is known for its glass bangle industry. Firozabadটো glass bangle industry কাৰণে famous আছিলে। Bangle makers work in dark congested rooms with poor ventilation. Bangle makers বিলাকে কেনেকুৱা ৰুমত থাকিছিলে? ডাৰ্ক এন্ধাৰ কোঠাটোত থাকিছিলে, যোনটো ৰুম কি হয়? কনজেষ্টেড হয়, খুব ঠেক আছিলে, প্লাছ পুৱাৰ ভেন্টিলেশ্যন, উইদাউট এয়াৰ, বতাহ সোমাব নোৱাৰা আছিলে। Families are trapped in poverty for generations due to exploitation, আৰু ইয়াতে generation after generation মানুহবিলাক এই বেংগল ইণ্ডাষ্ট্ৰীত trapped হৈ আছে, বন্ধ হৈ আছে, আবদ্ধ হৈ আছে। Middlemen control the trade and take most of the profit, আৰু তাতে এটা মিডলমেনৰ গ্ৰুপ আছিলে, মিডলমেন, চাহুকাৰ্ছ, এইবিলাকৰ গ্ৰুপটোৱে মিলি এই বেংগল মেকাৰ্ছ বিলাকক অপ্ৰেছ কৰিছিলে, আৰু যিমানখিনি প্ৰফিট আছিলে তেওঁলোকে লৈ লৈছিলে, এণ্ড ইহঁতক একো দিয়া নাছিলে, ঠিক আছে। ডেছপাইট হাৰ্ড লেবাৰ, বেংগল মেকাৰ্ছ ৰিমেইন পুৱাৰ এণ্ড পাৱাৰলেছ। তেওঁলোকে ইমান কষ্ট কৰাৰ পিছতো বেংগল মেকাৰ্ছ বিলাক কি আছিলে? পুৱাৰ আছিলে, পাৱাৰলেছ আছিলে, মানে শক্তিহীন আছিলে, ঠিক আছে। তেওঁলোকৰ মাজত কোনো লিডাৰ্ছ নাছিল। দেন নেক্সট কুৱেশ্যনত গৈছো, ইণ্ডিগো। এতিয়া ইণ্ডিগোৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল, ডেছক্ৰাইব দ্য এফৰ্টছ মেড বাই ৰাজকুমাৰ শুক্লা টু পাৰচুৱেড গান্ধী টু ভিজিট চম্পাৰণ। ৰাজকুমাৰ শুক্লাই গান্ধীক চম্পাৰণলৈকে লৈ যাবৰ কাৰণে কেনেকুৱা ধৰণৰ চেষ্টা কৰিছিলে, পাৰচুৱেড কৰিছিলে, কেনেকে জোৰ দিছিলে। তো এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব পাৰে তোমালোকৰ কাৰণে। তো ৰাজকুমাৰ শুক্লা কোন আছিলে? লিখিবা তোমালোকে, ৱাজ এ পুৱাৰ শ্বেয়াৰক্ৰপাৰ বা য়মেন অৰ ফাৰ্মাৰ ফ্ৰম চম্পাৰণ। তো ৰাজকুমাৰ শুক্লা কি কৰিছিল? ইলিটাৰেট আছিলে, ক'ৰ পৰা আহিছিল? চম্পাৰণৰ পৰা আহিছিলে। দেন লিখিব লাগিব, হি মেট গান্ধী এট দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ছেশ্যন ইন লক্ষ্ণৌ। লক্ষ্ণৌত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ যেতিয়া ছেশ্যন চলি আছিলে 1916ত, তাতে তেখেতে লগ কৰিছিলে। ইয়াৰটো তোমালোকে মনত ৰাখিবা, 1916ত। Okay, despite repeated refusals, Shukla persistently followed Gandhi everywhere. So at first Gandhi refused his request to refuse কৰিছিলে, but Shukla did not leave Gandhi's side. He followed him everywhere. সব জায়গাতে তেখেতক ফলো কৰিলে, and finally কি হ'ল? Gandhi accepted his request and decided to go with him to Champaran. He accompanied Gandhi to Kanpur, Ahmedabad and other places. তাৰপিছত তেখেতে ক'ত গ'ল? Actually কানপুৰত গ'ল, দেন আহমেদাবাদত গ'ল, যোনটো তেখেতৰ আশ্ৰম আছিলে, তাতে পিছে পিছে গ'ল গান্ধীক ৰিকুৱেষ্ট কৰিবৰ কাৰণে। তাৰপিছত তাৰ পৰা কি কৰিলে? হিজ ডিটাৰমিনেশ্যন এণ্ড চিনচিয়াৰিটি ফাইনেলি কনভিন্স গান্ধী টু ভিজিট চম্পাৰণ, আৰু তেখেতৰ ডিটাৰমিনেশ্যন আৰু চিনচিয়াৰিটিৰ কাৰণে গান্ধী ফাইনেলি এগ্ৰী হৈ গ'ল যে ঠিক আছে, মই তোমাৰ লগত ক'ত যাম? চম্পাৰণলৈকে যাবৰ কাৰণে সাজু। তো এনেধৰণে গান্ধীক চম্পাৰণলৈকে লৈ যোৱাৰ পিছফালে ৰাজকুমাৰ শুক্লাৰ বহুত ডাঙৰ এটা ৰোল আছিলে। Next question, describe the exploitation of indigo sharecroppers by the English landlords. How did Gandhi help them fight British operations? তো ইয়াতে কি কৈছে? ইণ্ডিগো শ্বেয়াৰক্ৰপিং চিষ্টেমটো কেনেধৰণে তোমাৰ খেতিয়ক বিলাকক অপ্ৰেছ কৰিছিলে, শোষণ কৰিছিলে, আৰু লগতে গান্ধীয়ে তেওঁলোকক কেনেকে সহায় কৰিছিলে। মে বি লাষ্ট ইয়াৰ এইটো কুৱেশ্যনছ আহি গৈছে, ইয়াত এইটো কুৱেশ্যনছ অলপ বেলেগ ধৰণে সুধি দিব পাৰে, ষ্টিল তোমালোক চাই লোৱা। ব্ৰিটিছ লেণ্ডলৰ্ডছ ফ'ৰ্চড পেজেণ্টছ টু গ্ৰ' ইণ্ডিগো on 15% of their land, the sharecropping system. তো ব্ৰিটিছ বিলাকে ফ'ৰ্চফুলি তেওঁলোকক 15% লেণ্ডত ইণ্ডিগো লগাবৰ কাৰণে ফ'ৰ্চ কৰিছিলে। The peasants were compelled to sell indigo at a very low prices, আৰু খুব কম দামতে তেওঁলোকে ইণ্ডিগোটো বিক্ৰী কৰিব লগা হৈছিল। আৰু বা কি কৰিব পাৰা? ইয়াতে এনেকুৱা লিখিব পাৰা, they have to surrender the entire indigo as a rent to the landlords. landlords বিলাকৰ তাতে as a rent দি দিব লগা হৈছিলে। প্লাছ তেওঁলোকে মাৰ্কেটতো বেছি প্ৰাইচ পোৱা নাছিলে। They were heavily taxed and illegally fined, আৰু তেওঁলোকৰ তাতে বহুত হেভিলি টেক্স লগাই দিছিলে আৰু ইলিগেলি ফাইনো লগাইছিলে। গান্ধী কণ্ডাক্টেড আ ডিটেইল ইনকুৱাৰী বাই ৰেকৰ্ডিং পেজেণ্ট ষ্টেটছমেন্টছ। গান্ধীয়ে কি কৰিলে? তাতে যোৱাৰ পিছত পেজেণ্টছ বিলাকৰ পৰা কি কৰিলে? ৰেকৰ্ড কৰিলে ষ্টেটছমেন বিলাক, যে কেনেকে ব্ৰিটিছ বিলাকে তেওঁলোকক শোষণ কৰি আছে। দেন হি হেড আ পিচফুল ষ্ট্ৰাগল দেট ৰিজাল্টেড ইন দ্য এবলিশ্যন অফ দ্য শ্বেয়াৰক্ৰপিং চিষ্টেম, আৰু লগতে ব্ৰিটিছ বিলাকৰ এগেইনষ্টত তেখেতে পিচফুলি কি কৰিলে? ফাইট কৰিলে, আৰু ফাইনেলি নন ভাইলেণ্টলি ফাইট কৰাৰ পিছত ফাইনেলি গান্ধী won in helping the sharecroppers, আৰু এনেদৰে শ্বেয়াৰক্ৰপিং চিষ্টেমটো কি কয়? চম্পাৰণৰ পৰা ফৰেভাৰৰ কাৰণে, সদায় কাৰণে কি হৈ গ'ল? এবলিছ হৈ গ'ল, নোহোৱা হৈ গ'ল।
Then the battle of Champaran is won, Gandhi explain the context. The battle of Champaran is won, Gandhi কৈছে আৰু কিহৰ কাৰণে কৈছিলে হেতু তোমালোকে লিখিব লাগে, ঠিক আছে। তো এই battle of Champaran is won এটু গান্ধীয়ে কেতিয়া কৈছিলে, যেতিয়া লয়াৰ্স বিলাকে এগ্ৰি কৰিল যে তেখেতলোকে এতিয়া গান্ধীৰ লগত জেলত যাব কাৰণেও ৰেডি, তেতিয়া গান্ধীয়ে এই কথাষাৰ কৈছিলে। আৰু তাৰ আগতো অলৰেডি ফাৰ্মাৰ্স বিলাকতো ওলাই আহিছিলে, অকল লয়াৰ্স বিলাকে একলগ হোৱা নাছিলে। যেতিয়া লয়াৰ্স বিলাকো একলগ হৈ গ'ল, তেতিয়া গান্ধীয়ে শিওৰ আছিলে যে এইবাৰ আমি চম্পাৰণৰ বেটেলটো জিকি যাম। দ্য ব্ৰিটিছ অথৰিটিজ অৰ্ডাৰ্ড গান্ধী টু লিভ চম্পাৰণ, ব্ৰিটিছ অথৰিটিয়ে গান্ধীক অৰ্ডাৰ কৰিছিলে যে তেওঁ চম্পাৰণ এৰি গুচি যাব লাগে, বিকজ তেখেতে চম্পাৰণ ইনজাষ্টিছৰ ওপৰত ইনকুৱাৰী কৰি আছিলে। বাট গান্ধীয়ে কি কৰিলে, ডিছঅবে কৰিলে, গান্ধীয়ে মানি নললে। আৰু এজ এ ৰিজাল্ট কি হৈ গ'ল, হি ৱাজ সামন টু কোৰ্ট, তেখেতক কোৰ্টত সামন কৰা হ'ল, কোৰ্টত মাতা হ'ল। থাউজেণ্ডছ অফ পেজেণ্টছ গেদাৰ্ড টু ছাপোৰ্ট গান্ধী, তেতিয়া গান্ধীক ছাপোৰ্ট কৰিবৰ কাৰণে হাণ্ড্ৰেডছ এণ্ড থাউজেণ্ডছ অফ পেজেণ্টছ আহি কি কৰিলে, কোৰ্টৰ বাহিৰত প্ৰটেষ্ট কৰিলে। দ্য গভৰ্ণমেণ্ট উইথড্ৰ দ্য কেছ এগেইনষ্ট হিম, তাৰপিছত গভৰ্ণমেণ্টে ফ'ৰ্চফুলি বাধ্য হৈ গ'ল সেই তেখেতৰ এগেইনষ্টত কেছটো উইথড্ৰ কৰিবৰ কাৰণে, ঠিক আছে। গান্ধী ৰিয়েলাইজ দেট ফিয়াৰ অফ ব্ৰিটিছ অথৰিটি হেড এণ্ডেড এমং দ্য পিজেণ্টছ, তাৰপিছত পেজেণ্টছ বিলাকৰ মাজত যেতিয়া কি হৈ গ'ল, গান্ধীয়ে দেখা পালে যে তেওঁলোকৰ ভয়টো নোহোৱা হৈ গ'ল টুৱাৰ্ডছ দ্য ব্ৰিটিছ, ঠিক আছে। তেতিয়া গান্ধী কি হ'ল, সাহস পালে। লগতে লয়াৰ্স বিলাকেও কি কৰিলে, আহি গান্ধীক জইন কৰিলে যে উই আৰ ৰেডি টু ফলো ইউ ইন টু দ্য জেইল, আপুনি যি ক'ব আমি তাকে কৰিম। চ' এট দেট মোমেণ্ট Gandhi said that the battle of Champaran is won, আমি চম্পাৰণৰ বেটেলটো জিকি গলো, because everyone come together to fight against the British now. Next, how did Gandhi teach Indians to be self-reliant in Champaran? গান্ধীয়ে কেনেকে চম্পাৰণৰ মানুহবিলাকক শিকাইছিল self-reliant হ'ব কাৰণে, নিজৰ ওপৰত বিশ্বাস কৰিব কাৰণে। গান্ধী encouraged peasants to depend on themselves, not lawyers or courts. তো গান্ধীয়ে পেজেন্টছ বিলাকক শিকালে যে তোমালোকে কোৰ্টৰ ওপৰত, লয়াৰ্ছৰ ওপৰত বেছিকে ভৰসা কৰিব নালাগে বা ডিপেণ্ড হ'ব নালাগে। He asked lawyers to leave Champaran to support the peasants morally, আৰু তেখেতে কি কৰিছিলে, চম্পাৰণত লয়াৰ্স বিলাকক মাতি পঠাইছিলে যাতে তেওঁলোকে কি কৰিব পাৰে, মৰেলি পেজেন্টছ বিলাকক, ফাৰ্মাৰ্স বিলাকক কি কৰিব পাৰে, সাপোৰ্ট কৰিব পাৰে। ই প্ৰমোটেড এডুকেশ্যন, ক্লিনলিনেছ এণ্ড হাইজিন ইন ভিলেজেছ, লগতে তেখেতে কি কৰিলে, অকল তেওঁলোকক ব্ৰিটিছৰ এগেইনষ্টত ফাইট কৰাই নহয়, সেই তেওঁলোকক আৰু কেইটামান বস্তুৰ পৰা ফাইট কৰাও শিকালে, যেনেকে এডুকেশ্যনটো নাছিলে তাতে, তো তেখেতে LP স্কুল, প্ৰাইমেৰী স্কুলছ বা সেইবিলাক তেনেকুৱা ধৰণৰ স্কুল খুলিলে, ক্লিনলিনেছ শিকালে, পৰিষ্কাৰ পৰিচ্ছন্নতাটো শিকালে, হাইজিন শিকালে, আৰু ভিলেজ বিলাকক কেনেকে একলগ কৰিব পাৰি সেইটো শিকালে। গান্ধী এম্ফেচাইজ কাৰেজ, ইউনিটি এণ্ড সেল্ফ কনফিডেন্স, গান্ধীয়ে কাৰেজ, ইউনিটি আৰু সেল্ফ কনফিডেন্সটো শিকালে তেওঁলোকক। ইয়াতে তোমালোকে আৰু এটা এক্সাম্পল দিব পাৰা যে যেতিয়া লয়াৰ্স বিলাকে CF এণ্ড্ৰিউজৰ হেল্পটো ল'ব কাৰণে গান্ধীক ৰিকুৱেষ্ট কৰিবৰ কাৰণে গ'ল যে CF এণ্ড্ৰিউজটো ব্ৰিটিছ হয় আৰু তেখেতে আপোনাক ফলো কৰে, আৰু তেখেত যদি ইয়াতে থাকি যায়, আমাৰ লগত যদি হেল্প কৰে, তেতিয়াহ'লে আমি এই বেটেলটো এগেইনষ্ট ব্ৰিটিছ ইজিলি জিকিব পাৰিম। তেতিয়া গান্ধীয়ে তেওঁলোকক কি কৰিলে, এইটো শিক্ষা দিলে যে এই বেটেলটো আমাৰ, আৰু ইয়াৰ ফাইট কৰিবৰ কাৰণে আমি আগবাঢ়ি যাব লাগিব। উই কেন নট ইউজ CF এণ্ড্ৰিউজ এজ এ প্ৰপ এগেইনষ্ট দ্য ব্ৰিটিছ, ব্ৰিটিছৰ এগেইনষ্টত আমি তাক আহিলা হিচাপে ব্যৱহাৰ কৰিব নোৱাৰো। ই প্ৰুভ দেট অৰ্ডিনাৰী ইণ্ডিয়ানছ কুড চেলেঞ্জ ইনজাষ্টিছ থ্ৰু পিচফুল মিনছ, আৰু তেখেতে প্ৰুভ কৰি দিলে যে অৰ্ডিনাৰী মানুহবিলাকেও ব্ৰিটিছ বিলাকক পিচফুলি চেলেঞ্জ কৰিব পাৰে, শান্তিময়ভাৱে তেওঁলোকৰ এগেইনষ্টত যুদ্ধ দিব পাৰে। নেক্সট, হাউ ডিড গান্ধী টিচ ইণ্ডিয়ানছ টু বি সেল্ফ ৰিলায়েণ্ট, এইটো অলৰেডি কৰিলো। নেক্সট আহিছো গোয়িং প্লেচেছ। ডেছক্ৰাইব Sophie's character with example, Sophieৰ characterটো ডেছক্ৰাইব কৰিব দিছে। তো Sophie is imaginative, lives in a world of fantasy. তো Sophie কেনেকুৱা আছিলে, ইমেজিনেটিভ আছিলে, বিকজ তাই বুটিক কিনিব সপোন দেখিছিলে, though her financial condition was not that good, okay, they were meant to work in a biscuit factory, but yet she had wild dreams. আৰু কি ড্ৰিমছ আছিলে, যে বুটিক কিনিব, মেনেজাৰ হ'ব, ফেশ্বন ডিজাইনাৰ হ'ব, এটসেট্ৰা এণ্ড এটসেট্ৰা। তো গতিকে তাই কিহত থাকিছিলে, ফেণ্টাচিৰ ৱৰ্ল্ডত থাকিছিলে, কল্পনাৰ দুনিয়াত থাকিছিলে। শ্বি ইজ ডিছছেটিছফাইড উইথ হাৰ পুৱাৰ মিডিল ক্লাছ বেকগ্ৰাউণ্ড, তেখেতৰ মিডিল ক্লাছ বেকগ্ৰাউণ্ডৰ পৰা তাই ডিছছেটিছফাইড আছিলে, অসন্তুষ্ট আছিলে, আৰু ইয়াৰ পৰা ওলাব বিচাৰিছিলে। শ্বি ড্ৰিমছ অফ গ্লেমাৰাছ কেৰিয়াৰ্ছ লাইক বিকামিং এন এক্ট্ৰেছ অৰ ফেশ্বন ডিজাইনাৰ, আৰু গ্লেমাৰাছ কেৰিয়াৰ্ছ বিলাকক তাই ভাল পাইছিলে আৰু তেনেকুৱা হ'ব বিচাৰিছিলে। শ্বি আইডলাইজেছ ডেনি কেচি এণ্ড ইমেজিনছ আ পাৰ্চনেল ৰিলেশ্যনশ্বিপ উইথ হিম, তাই ডেনি কেচিক খুব ভাল পাইছিলে, আইডলাইজ কৰিছিলে, আৰু ইমেজিন কৰি লৈছিল যে ডেনি কেচিৰ লগত যেন তাইৰ এটা কি আছে, পাৰ্চনেল সম্পৰ্ক আছে, ডেনি কেচিক লগ পোৱাৰ কথাও তাই
কি কৰিছিল ইমেজিন কৰিছিল her fabricated story about meeting delicacy shows her tendency to escape reality আৰু তাইৰ যোনটো ষ্টৰি আছিল কাহিনী আছিল ডেলিকেচিক লগ পোৱাটো এই কাহিনীটোৱে আমাক এইটো বুজায় যে তাই যেন নিজৰ ৰিয়েলিটিৰ পৰা কি কৰিব বিচাৰে পলাব বিচাৰে এস্কেপ কৰিব বিচাৰে গতিকে এইখিনি পইণ্ট মনত ৰাখিবা আৰু তাৰ লগত এক্সাম্পলছ দি তোমালোকে লিখি দিবা নেক্সট কন্ট্ৰাষ্ট ফেন্টাসি এণ্ড ৰিয়েলিটি ইন গোয়িং প্লেচেছত কেনেকৈ ফেন্টাসি আৰু ৰিয়েলিটিৰ মাজত এটা পাৰ্থক্য দেখাইছে ফেন্টাসি মানে কি কল্পনা আৰু ৰিয়েলিটি মানে হ'ল দিঠক Sophie's fantasies include meeting and dating a famous footballer তো Sophie ইমেজিন কৰিছিলে ফেন্টাসি কৰিছিলে সপোন দেখিছিলে যে তাই ডেনিকেচিক কি কৰিছে লগ পাইছে ডেনিকেচিৰ লগত ফুৰিব গৈছে ডেনিকেচিৰ লগত এটা তাইৰ ৰিলেশনশিপ আছে ৰিয়েলিটি shows her limited opportunities and modest family background কিন্তু আসলতে ৰিয়েলিটিটো কি আছিলে যে তাই খুব দুখীয়া লোৱাৰ মিডল ক্লাছ ফ্যামিলিৰ পৰা বিলং কৰে য'ত বহুত অপৰচুনিটিজ কম খা সুবিধা কম লগতে তেখেতৰ পৰিয়ালটো ইমান বেছি ফাইনান্সিয়ালি কি নহয় মানে ষ্ট্ৰং নহয় যে তাইৰ সপোনবোৰ কি কৰিব পাৰে পূৰণা কৰিব পাৰে while Sophie imagines bright future Job understands practical life better তো Sophie এইবিলাক সপোন চাই থাকে কিন্তু জোফ তাৰ ককায়েক জোফ আকো কি আছিল প্ৰ্যাকটিক্যাল আছিল কাৰণ হি ডেইলি সিটি লৈকে গৈছিল কাম কৰিব কাৰণে ইয়াতে তোমালোকে জেন্সিৰ এক্সাম্পলও দিব পাৰা যেতিয়া এইবিলাক কথা Sophie ইমাজিন কৰি আছিল জেন্সিয়ে তাইক বুজাইছিল যে Sophie বেছি দিন নাই আমাক we are meant to work in a biscuit factory so you should be very sensible before leaving school delicacy exists only in Sophie's imagination and not in real life আৰু ডেলিকেচিক লৈ তাৰ যোনটো সপোন আছিল এই সপোনটো অকল তাই কল্পনাৰ জগততে থাকিছিল ডেলিকেচিটো অকল তাইৰ মনতে থাকি গৈছিল the story highlights the painful clash between dreams and harsh reality আৰু ষ্টৰিটোৱে এইটো দেখাইছে যে কেনেকৈ আমাৰ ৰিয়েলিটি আৰু সপোনবোৰ কেনেকৈ কি হ'ব পাৰে ইটো আনটোৰ লগত ক্লাশ কৰিব পাৰে গতিকে এইখিনি কথা আমি সফিৰ মানে পৰা গম পাইছো ফ্যান্টাসি আৰু ৰিয়েলিটিৰ মাজত ক্লাশটো Next, why is Sophie drawn to unrealistic dreams? এটা Sophie কিয় এনেকুৱা ধৰণৰ সপোন চাব লগা হৈছিল বা কিয় চাইছিল Sophie is unhappy with her dull and restricted life কাৰণ Sophieৰ জীৱনটো কি আছিল ডাল আছিল কোনো ভাল লগা বস্তু নাছিল Sophieৰ লাইফটোত আৰু লগতে তাইৰ লাইফটো কেনেকুৱা আছিল ৰেস্ট্ৰিক্টেড আছিল কাৰণ দেউতাকে খুব কন্ট্ৰোল কৰিছিল দেউতাকৰ কথা মতে চলিব লগা হৈছিল she wants to escape poverty and social limitations আৰু এই poverty আৰু social limitations কিনি তাই পাৰ কৰিব বিচাৰিছিল media and celebrity culture influence her imagination আৰু যেহেতু টিভিত তাই মানুহবিলাকক দেখা পাইছিল সেলিব্ৰিটিজ বিলাক কেনেকৈ পপুলাৰ হয় কেনেকৈ বহুত লাইমলাইটত থাকে আৰু তেনেকুৱাই ক্যাৰিয়াৰ এটা তাইও ল'ব কাৰণে ট্ৰাই কৰিছিল আৰু দ্যাট ইজ ওয়াই তাই এক্ট্ৰেছ ফ্যাশন ডিজাইনাৰ হ'ব বিচাৰিছিল বুটিক এখন কিনিব বিচাৰিছিল adolescence makes her emotionally impulsive and hopeful আৰু প্লাস adolescence যোনটো এজ আছিল adolescence এজৰ কাৰণেও তাই ইমোশনালি আৰু কি হৈছিল মেন্টালি কি হৈ গৈছিল বেছি হোপফুল হৈ গৈছিল বেছি কল্পনাৰ জগতত সোমাই গৈছিল ড্ৰিমস গিভ হার টেম্পৰাৰী হ্যাপিনেস এন্ড আ সেন্স অফ ইম্পৰ্টেন্স আৰু এই সপোন বিলাকে তাইক অকমান টাইমৰ বাবে কি কৰিছিল ভাল লগাই থৈ দিছিল আৰু সেই কাৰণে এই সপোনৰ দুনিয়াত থাকি তাই বিৰাট ভাল পাইছিল Next, how does the story critic adolescent fantasies? এই ষ্টৰিটোৱে কেনেকৈ adolescent fantasy critic কৰিছে সমালোচনা কৰিছে ঠিক আছে the story shows how unchecked imagination leads to disappointment তো ষ্টৰিটোৱে এইটো দেখাইছে যে কেনেকৈ unchecked imagination যদি আমি ইমাজিনেশনটো কন্ট্ৰোল নকৰো তেতিয়া হলে সেই ইমাজিনেশনটো আমাক ডিসঅ্যাপয়েন্ট কৰিব এদিন যায় আমি যদি বহুত কিবা কিবি সপোন চাও আনৰিয়েলিস্টিক সপোন বিলাক চাও তেতিয়া হলে এদিন সেই সপোন বিলাক ভাঙি যাব সম্পূৰ্ণ নহব কাৰণ আমি দিতকৰ পৰা সম্পূৰ্ণ আতৰি গৈছো আৰু তেতিয়া আমাৰ কি হ'ব ডিসঅ্যাপয়েন্টমেন্ট হ'ব দুখ হ'ব Sophie lies isolate her emotionally from reality আৰু Sophie নিজকে কি কৰিছিল ৰিয়েলিটিৰ পৰা আইসোলেট কৰিছিল পৃথক কৰি দিছিল her fantasies are based on desire not effort or planning আৰু তার ফ্যান্টাসিটো সম্পূৰ্ণভাৱে কি আছিল ডিজায়াৰৰ ওপৰত বেসড আছিল না তা সেই সপোনবিলাক পুৰা কৰিব কাৰণে Sophie চেষ্টা কৰিছিল না হাৰ্ড ওয়ার্ক কৰিছিল The author presents fantasy as comforting but dangerous তো author এটো দেখাব খুজিছে যে আমাৰ ফ্যান্টাসিটো অকমান সময়ৰ বাবে কমফৰ্টিং হ'ব পাৰে অকমান সময়ৰ বাবে আমাক হ্যাপিনেস দিব পাৰে বাট এট দা সেম টাইম এই ফ্যান্টাসিটো কি বহুত ডেঞ্জারাস আমাৰ বাবে বহুত ডেঞ্জারাস কনসিকুৱেন্সেস লৈ আহিব পাৰে adolescents are warned against confusing dreams with reality আৰু adolescents-টোৱে আমাক একচুয়ালি হকিয়াই দিছে এই ষ্টৰিটোৱে আমাক একচুয়ালি ওয়ার্ন কৰিছে যে কেনেকে আমি ড্ৰিম আৰু ৰিয়েলিটিৰ মাজত কি হৈ যাব পাৰো কনফিউজ হৈ যাব পাৰো এন্ড আমি নিজৰ বিপদ আমি নিজে মাতি আনিব পাৰো
Next, explain the significance of the title going places. Going places title or significance to explain koribo dise, importance to explain koribo dise. To answer to ami keneke likhim, literally it suggests ambition and success in life. To going places mane ki eta thai pora antu thai loi jua, that means from moving on to a better place, ঠিক আছে. Ironically, Sophie is not actually going places in reality, কিন্তু Sophie actually আসলতে নিজৰ বেয়া অৱস্থাটোৰ পৰা ভাল অৱস্থালৈকে যোৱা নাছিল ৰিয়েলিটিত, আসলতে তাই ইমাজিনেৰী হে প্লেচ বিলাকলৈ গৈছিল. The title reflects Sophie's imaginary journey is not real progress. এই টাইটেলটোৱে একচুয়ালি Sophieৰ imaginary journey টোকহে বুজাইছে, কেনেকে তাই এইটো ঠাইৰ পৰা আনটো ঠাই, সেইটো ঠাইৰ পৰা আনটো ঠাইলৈকে গৈছিলে. আৰু সেইটো আমি দেখা পাইছো যে জেনচিৰ লগত কথা পাতোতে তাই মনটো উৰি ফুৰিছিলে, কেনেকে তাই এক্ট্ৰেছ হ'ব বিচাৰিছিল, ফেশ্বন ডিজাইনাৰ হ'ব বিচাৰিছিলে. জোফৰ লগত কথা পাতোতে তাই ইমেজিন কৰিছিলে যে জোফ কেনেকে সিটিত যায়, কেনেকে ইন্টাৰেষ্টিং মানুহবিলাকক লগ পায়, আৰু চাগে জোফে সিহঁতৰ মাত নিদিয়ে, সেই ঠাইবিলাক বা কেনেকুৱা হ'ব, ঠিক আছে. প্লাছ ডেনিকেচিক লৈও তাই যোনটো ইমেজিন কৰিছিলে. গতিকে এই গোটেইবিলাকে কি বুজাইছে যে ছফি এটা জেগাত থকা নাছিলে, ইমেজিনেৰী তাই উৰি ফুৰিছিলে. ইট হাইলাইটস দ্য গ্যাপ বিটুইন এস্পিৰেশ্যনছ এণ্ড একচুৱেল পচিবিলিটিজ. আৰু এই টাইটেলটোৱে আৰু এটা বস্তু শ্ব' কৰিছে যে আমাৰ একচুৱেল এস্পিৰেশ্যনছটো আৰু লগতে আচল পচিবিলিটি কোনটো সঁচাকে হ'ব পাৰে, সেই তাৰ মাজত এটা গ্যাপ আছে. দ্য টাইটেল ৰিএনফোৰ্চেছ দ্য থিম অফ ইলিউজন ভাৰ্চেছ ৰিয়েলিটি. আৰু এই গোয়িং প্লেচেছৰ টাইটেলটোৱে একচুৱেলি ইলিউজন, ভ্ৰম আৰু ৰিয়েলিটি দিঠকৰ মাজত পাৰ্থক্যটো দেখাবৰ কাৰণে ব্যৱহাৰ কৰা হৈছে. লাষ্ট চেপ্টাৰ আমাৰ মেমো অফ অ ছোটা সাহিব. মেমো অফ অ ছোটা সাহিবৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল অথাৰ্ছ এক্সপিৰিয়েঞ্চ অফ দ্য ফ্লাডছ অন দ্য নৰ্থ বেংক ডিউৰিং দ্য মনচুন. এইটো লাষ্ট ইয়াৰ আহি গৈছে, গতিকে এইটো কুৱেশ্যন নাচালেও হ'ব, ইয়াত মই তোমালোকক এক্সপ্লেইন কৰি দিছোঁ অকণমান, 2 মাৰ্কছৰ যদি আহি যায় লিখিব পাৰিবা. তো নৰ্থ বেংকত মনচুনৰ টাইমত অথৰৰ এক্সপিৰিয়েঞ্চটো কি আছিলে? তো নৰ্থ বেংক ইজ প্লেজেণ্ট ইন উইণ্টাৰ বাট বিকামছ ডেঞ্জাৰাছ ডিউৰিং দ্য মনচুন. তো নৰ্থ বেংকটো প্লেজেণ্ট উইণ্টাৰৰ টাইমত খুব ভাল লগা হয়, খুব মনোৰম হয়, কিন্তু মনচুনৰ টাইমত ই বহুত ডেঞ্জাৰাছ হৈ পৰে, কাৰণ চাৰিওফালে বোকা থাকে আৰু লগতে ই মেলেৰিয়াৰ হটবেড হৈ পৰে. দ্য ৰেইনি চিজন টাৰ্নছ দ্য এৰিয়া ইনটু হটবেড অফ মেলেৰিয়া. দ্য ৰিভাৰ্ছ অভাৰফ্ল' ডিউ টু হেভি ৰেইনফল. গোটেই নদীত কি হৈ যায়, বাঢ়নি পানী দি ভৰি যায়, ফ্লাডৰ ৱাটাৰ দি ভৰি যায়. বেম্বো ব্ৰিজেছ বিল্ট ইন উইণ্টাৰ আৰু ৱাছড অৱে বাই দ্য ফ্লাডছ. ঠাণ্ডাৰ দিনত বনোৱা বাঁহৰ দলংবিলাক সেই ফ্লাডৰ পানীয়ে উটাই লৈ যায়, ভাঙি লৈ যায়. The author once crossed a flooded river on horseback. আৰু এনেকুৱা এটা flooded river অথৰে ক্ৰছ কৰিব যাওঁতে কি কৈছিলে, he persuaded the horse to enter the river despite the strong current. আৰু বহুত পানী থকা সত্ত্বেও তেখেতে জোৰজবস্তি কৰি ঘোঁৰাটো পানীত নমাই দিছিলে. নমাই দিয়াৰ পিছত কি হ'ল, he slipped over the horse's back and held its tail. আৰু ঘোঁৰাৰ পিঠিৰ পৰা তাই স্লিপ কৰি পৰি গৈছিলে, কিন্তু নেচটো ধৰি কিবাকে ওলমি থাকিল. The horse's tail was used like a rudder to steer direction. আৰু হৰ্চৰ টেইলটো, ঘোঁৰাৰ টেইলটো তেখেতে ইউজ কৰিছিলে ঘোঁৰাটোক লেফ্ট ৰাইটত মুভ কৰিবৰ কাৰণে. হি ফাইনেলি ৰিচ দ্য অপজিট বেংক সেফলি. অৱশেষত অপজিট বেংকত ভালকে গৈ পাইছিলে. ৰিভাৰ্ছ ৱেৰ ফ্ৰিকুৱেণ্টলি ক্ৰছড ইউজিং মাৰবটছ. আৰু এনেকুৱা ধৰণৰ নদীত বোৰ পাৰ কৰিবৰ কাৰণে প্ৰায়ে তাতে কি ব্যৱহাৰ কৰা হৈছিলে, মাৰবটছ ইউজ কৰা হৈছিলে. ডিউৰিং মনচুন ৰোডছ অন দ্য নৰ্থ বেংক বিকেম আনইউজেবল ফৰ নৰ্মেল কাৰ্ছ. আৰু নৰ্থ বেংকৰ সময়ত এই ৰাস্তাবিলাক কি হৈ যায়, নৰ্মেল কাৰেদি চলাচল কৰা যথেষ্ট কষ্টকৰ হৈ পৰে. আৰু তেনেকুৱা এটা ইনচিডেণ্ট হৈছিলে যেতিয়া অথাৰে নিজৰ ৱাইফৰ লগত ট্ৰেভেল কৰি আছিলে কাৰত, তেতিয়া কাৰটো শ্লিপ কৰি পথাৰত পৰি যায়, আৰু বহুত দূৰ তেখেতে পথাৰৰ তলত, পথাৰৰ যি বক্সবিলাক বনোৱা আছিল, এনক্ল'জাৰ্ছ বনোৱা আছিল, তাৰ ওপৰেদি গাড়ী চলাব লগা হৈছিলে. গতিকে এই এক্সপিৰিয়েঞ্চখিনি তোমালোকে লিখি দিবা. নেক্সট, অথাৰ্ছ অবজাৰ্ভেশ্যন অন দ্য ইউজ অফ মাৰবটছ ইন আছাম. অথাৰে মাৰবটৰ ইউজটোক অসমত কেনেকৈ অবজাৰ্ভ কৰিছিলে. মাৰবটছ ৱেৰ কমনলি ইউজ ডিউৰিং দ্য মনচুন টু ক্ৰছ ফ্লাডেড ৰিভাৰ্ছ. কেতিয়া ব্যৱহাৰ কৰা হৈছিলে, মনচুনৰ টাইমত বানপানী দি ভৰি থকা নদীবিলাক পাৰ কৰিবৰ কাৰণে. দে ৱেৰ শ্ল' এণ্ড টেডিয়াছ বাট ভেৰি ইউজফুল. এই মাৰবটবিলাক খুব শ্ল' আছিলে, খুব লেহেমীয়া আছিলে তাৰ যাত্ৰাটো, কিন্তু তেতিয়াৰ টাইমত খুব ইউজফুল আছিলে. মাৰবট চাৰ্ভড এজ এন ইম্পৰ্টেণ্ট মিনছ অফ কমিউনিকেশ্যন. আৰু তেতিয়াৰ টাইমত মাৰবটটো এটা খুব গুৰুত্বপূৰ্ণ কমিউনিকেশ্যন, যাতায়াতৰ ব্যৱস্থা ৰূপে ব্যৱহাৰ কৰা হৈছিলে. মাৰ কনচিষ্টেড অফ এ প্লেংক প্লেটফৰ্ম. আৰু মাৰটো কেনেকে বনাইছিলে, প্লেংক প্লেটফৰ্ম, সমান এটা প্লেটফৰ্ম, আৰু তাৰ তলত কি আছিলে, দুখন নাও লগাই দিয়া হৈছিলে. দ্য প্লেংক ৱাজ প্লেচড অভাৰ টু boats kept side by side. দুটা নাও সাইড বাই সাইড ৰাখি তাৰ ওপৰত প্লেংকটো পাৰি দিয়া হৈছিলে. দ্য boats were either paddled across the river. আৰু boatsটোক পেডেল কৰা হৈছিলে বা ৰোপৰ লগত বান্ধি দিয়া হৈছিলে. Some marboats were connected with a running cable. ৰানিং কেবলৰ লগতো কানেক্ট কৰি দিয়া হৈছিলে. Others were carried by the force of the river. আৰু কিছুমানক নদীৰ মানে স্পীডত, পানীৰ স্পীডেদি মাৰবটটোক ঠেলি ঠেলি লৈ গৈছিলে, তেনেকুৱাকে চলিছিল. মাৰবটছ ৱেৰ এচেঞ্চিয়েল ডিউৰিং ফ্লাডছ এণ্ড ৱেন আদাৰ ট্ৰান্সপৰ্ট ফেইল. মাৰবটটো তেতিয়াৰ টাইমত তাৰমানে
খুব এসেনশিয়েল আছিলে যেতিয়া নেকি বেলেগ যাতায়াতৰ ব্যৱস্থা কোনো নাছিলে। Next, the author's experience at the Rajapara Forest Bungalow. Rajapara Forest Bungalow author experience to ki. Rajapara Forest Bungalow was charming in appearance. Rajapara Forest Bungalow to তেখেতৰ বাবে কি আছিলে খুব চাৰ্মিং আছিলে খুব ভাল লগা আছিলে আৰু এইটো তেখেতৰ one of the favorite bungalow আছিলে. It was occupied by bats living on the roof আৰু Rajapara Bungalow ওপৰত কোন থাকিছিলে bats বাদুলি থাকিছিলে. Continuous bat droppings reminded the author of their presence আৰু সেই বেটৰ ড্ৰপিংছ বুৰে তেখেতলোকক কি কৰিছিলে ৰিমাইণ্ড কৰি দিছিলে যে তাতে ওপৰত ঘৰৰ ওপৰত কি থাকে বেটবোৰ আছে বা বাদুলিবোৰ আছে। A constant smell of decay filled the place. চাৰিওফালে প্লেচটোত এই বেটৰ গোন্ধটো ভৰি পৰিছিলে। A large fruit eating bird lived on a tree near the bungalow আৰু তেখেতৰ বাংলোৰ ওচৰতে ডাঙৰ fruit eating তাৰমানে ফল খোৱা বাদুলি এটাও থাকিছিলে। The bungalow stood in an open clear bungalow to পৰিষ্কাৰ জাগাত বনোৱা আছিলে। It was surrounded by paddy fields and trees. চাৰিওফালে কি আছিলে পথাৰ আছিল ধানৰ পথাৰ আছিল আৰু কি আছিলে গছ-গছনি আছিলে। Jungle fowls fed on grains left after harvest আৰু যেতিয়া ধানটো কাটি দিয়াৰ পিছত যি অকমান ধানৰ গছবোৰ বাচি যায় পথাৰত সেই গছবোৰ খাব কাৰণে জংগল ফাউলবোৰ আহিছিল তাতে। Sometimes the jungle fowls even entered the kitchen আৰু কেতিয়াবা জংগল ফাউলবোৰ তেখেতলোকৰ কিচেনতো সোমাই পৰিছিলে। Despite discomfort, it was a sunny, open and cheerful place to work আৰু যদিও অকমান ডিসকমফৰ্ট আছিলে তোমাৰ বাদুলিৰ বাবে তথাপিও এই ঠাইটো সানি আছিলে ৰ'দ পৰা আছিলে ওপেন আছিলে খোলা মেলা ঠাই আছিলে আৰু লগতে খুব ভাল লগা মনোৰম ঠাই আছিলে কাম কৰিবলৈ জন ৰাউন্ট্ৰিৰ বাবে গতিকে সেই কাৰণে জন ৰাউন্ট্ৰিয়ে ৰাজাপাৰা বাংলোটোক তেখেতৰ ফেভৰেট বাংলো বুলি কৈছিলে তো এইখিনি কোৱেশ্চনছ মই তোমালোকক কৰাই দিলো আই হোপ তোমালোকৰ কাৰণে এটা ৰেপিড ৰিভিজনো হৈ গ'ল ইয়াৰ থ্ৰুৱেদি গতিকে এইখিনি 5 মাৰ্কছৰ কোৱেশ্চনছ যদি তোমালোকে ভালকে চোৱা বা পইণ্টছখিনি ভালকে মনত ৰাখা তোমালোকে অফ কোৰ্স যিকোনো কোৱেশ্চনছ এইকেইটা চেপ্টাৰৰ পৰা কৰিব পাৰিবা তো আই হোপ তোমালোকে বুজি পাইছা এইখিনি মই যিখিনি ইয়াতে বুজালো গতিকে এই ভিডিওটো যদি ভাল লাগিছে যথেষ্ট কষ্ট কৰি মই তোমালোকৰ কাৰণে বনাইছো গতিকে ভিডিওটোৰ কাৰণে তোমালোকে মোৰ চেনেলটো লাইক কৰি দিয়া আৰু কমেন্ট কৰি মোক জনাবা কেনেকুৱা পালা আৰু লগতে শেয়াৰ কৰা আৰু সাবস্ক্ৰাইব কৰা যিমান পাৰা ষ্টুডেন্টছ বিলাকৰ মাজত শেয়াৰ কৰি দিয়া মই তোমালোকক হেল্প কৰিব কাৰণে আগবঢ়াই আহিছো গতিকে যিমানখিনি মোৰ ভিডিওটো ষ্টুডেন্টছ খিনিৰ মাজত যাব হিমানে মোৰ ভাল লাগিব গতিকে থ্যাংক ইউ ভেৰি মাচ ফৰ ওয়াচিং মাই ভিডিও থ্যাংক ইউ